हेलो एवरीवन, वेलकम टू ज्ञान बाके। आज एक क्लास आम यूनिसेफर विषय आलोचना करम। ओके, आपनलोर पेपर टू जेनेरल स्टाडीजर जीखिनि सिलेबस तात यूनिसेफर कथाओ आसे, राइट? तो आज क्लास आम यूनिसेफ खिनि डिस्कस कर लो। यार आगत मैं जीखिनि ऑर्गेनाइजेशन आसे आपनलोर इंटरनेशनल इंस्टीट्यूशन आसे तारपरा यूनाइटेड नेशन तो आपनलोक प्रोवाइड करिसिलु। आई होप आपनलोके हे भिडिओटो चाइसे। तो जदि सुआ नाय आपनलोके प्लेलिस्टर परा हे आगर भिडिओबोर एबार चाइ लबो, राइट? तो यूनिसेफ बुली कोले यूनिसेफर फुल फॉर्म तो बर्तमान हैछे यूनाइटेड नेशंस चिल्ड्रेन्स फंड। ओके, बट यार आगते यूनिसेफ बुली जनार आगते यूनिसेफक क्या हुआ इंटरनेशनल चिल्ड्रेन्स इमार्जेन्सी फंड बुली क्या हुआ। ओके, और यूनिसेफर गठन हुआ 1946 डिसेम्बर यूनाइटेड नेशनर जी रिलीफ रिहेबिलिटेशन एडमिनिस्ट्रेशन आसे अर्गनाइजेशनटे गठन करें यूनिसेफर, राइट? वर्ल्ड वार टूर समय जीखिनि चिल्ड्रेन जीखिनि फीमेल एफेक्टेड होलोर सुरक्षार कारण प्रोटेक्शन दियार कारण अधिकारबूर घूराई दियार कारण यूनिसेफर गठन करा हुआ। ओके, जदिओ यूनिसेफर नाम तो इंटरनेशनल चिल्ड्रेन इमार्जेन्सी फंडर पर सलनी कर यूनाइटेड नेशन चिल्ड्रेन फंड करा तथापि यूनिसेफ बुलिए क्या है। ओके, यूनिसेफ बुलिए क्या है, राइट? और यूनिसेफर हेडक्वार्टर आसे न्यूयॉर्क, तो मन रखिए न्यूयॉर्क आसे। और यूनिसेफ जो गठन हो पोलेंडर एजन फिजिशियन तहतर नाम से लुडविग रासमान। ओके, लुडविग रासमान तो तहतक फाउंडार बुली क्या है यूनिसेफर। तो अपना जो क्वेश्चन आए हू वाज द फाउंडार अफ यूनिसेफ तेतियाले आन्सार हबो एतु। ओके, आरो प्रति बसरे डिसेम्बर 11 तारिखे यूनिसेफ डे अबजार्व करा है जिहेतु 11 डिसेम्बर यूनिसेफर गठन हैछिले, राइट? हेकारणे 11 डिसेम्बर यूनिसेफ डे हिसाबे अबजार्व करा है। ओके, नाउ इतना चाक अपना यूनिसेफ इज गाइडेड बाय द कंजर्वेशन ऑन द राइट्स ऑफ द चाइल्ड। यू एग्रीमेंट इंटरनेशनल एग्रीमेंट जीखिनि चाइल्डहुडर ऊपर करा एग्रीमेंट तो बेसिकली और ये एग्रीमेंट यूनिसेफक गाइड करे। ओके, और गोटे विश्वते ओवर 190 कंट्रीज यूनिसेफ आसे। ओके, और यूनिसेफर टोटल 7 रीजनल ऑफिस आसे, राइट? और 150 कंट्रीत यूनिसेफर ऑफिस आसे, 34 नेशनल कमिटीज आसे। ओके, और यूनिसेफे जी एनुअल रिपोर्ट पब्लिश करे हेतु क्या है द स्टेट ऑफ द वर्ल्ड्स चिल्ड्रेन रिपोर्ट्स। ओके, ये यूनिसेफर एनुअली पब्लिश करा रिपोर्ट, ये रिपोर्ट इनके क्या है द स्टेट ऑफ द वर्ल्ड्स चिल्ड्रेन रिपोर्ट्स। ओके, ये मन रखी 150 कंट्रीज ऑफिसेस आसे और सतटा रीजनल ऑफिसेस आसे, राइट? আৰু এই ৰিজনেল অফিচ কেটা কোড কোড আছে আপোনালোকে জানি লওক। যদি এক্সামত কোৱেশ্চন আহিব পাৰে, ধৰক যদি লেভেলটো অকণমান হাই কৰি দিয়ে তেওঁ দিব পাৰে যে তলৰ কোনটো কোনটো ঠাইত মানে ইউনিচেফৰ ৰিজনেল অফিচ নাই, তেনেকুৱা ধৰণৰ কোৱেশ্যন যদি দি দিয়ে তেতিয়া আপোনালোকে কৰিব পাৰিব, ৰাইট? তো পানামা চিটিত আছে, জেনেভা ছুইজাৰলেণ্ডত আছে, বেংককত আছে থাইলেণ্ডৰ, নাইৰবি কেনিয়াৰ হয় তাত আছে, দেন আম্মান জৰ্ডানত হয় তাত আছে, নেপালত আছে কাঠমাণ্ডুত, দেন ছেনেগালত আছে। অ'কে, তো এই সাতটা হৈছে यूनिसेफर रीजनल ऑफिसेस, राइट? इतना चाव यूनिसेफे के काम करे, की काम करे वर्क ऑफ यूनिसेफ। ओके, प्रथम चाव प्रोटेक्शन ऑफ चाइल्ड राइट। प्रत्येक शिशुरे एटा सेफ एनवायरमेंट एटा माने भाल परिवेश एटा डांगर दिखल हुआ अधिकार आसे। सो हे यूनिसेफे हे जेतु राइट होय शिशुसकलर जेतु राइट होय हे राइट टु प्रोटेक्शन दिए। ओके, देन आहिले चाइल्ड सर्वाइवल। तो दैट मीन्स प्रत्येक चाइल्डे प्रत्येक एवरी चाइल्ड हेज अ राइट टु सर्वाइव। ओके, यूनिसेफे हेल्प करे टु रिड्यूस चाइल्ड मर्टालिटी अल ओवर द वर्ल्ड। गोटे विश्व शिशुसकर जी मर्टालिटी रेट है रिड्यूस करें यूनिसेफे यूनिसेफे काम करे। ओके, देन आहिले चाइल्ड एडुकेशन। यूनिसेफे प्रत्येक शिशुर शिशुक तमें क्वालिटी एडुकेशन दिवे ट्राई करे, स्पेशियलि जीवर बैकवर्ड ठाई है जीवर बैकवर्ड एरिया है जीवर डेंजर एरिया है ठाईबूर जब शिशु थके ऊर गई क्वालिटी एडुकेशन दिवे ट्राई करे, राइट? और सीटे काम करे। देन आहिले सोशियल पॉलिसी।
তো বিভিন্ন শিশুসকলৰ এটা সোশ্যাল লাইফটো মানে ইম্প্ৰুভ কৰাৰ কাৰণে ইউনিচেফে কাম কৰে অ'কে আৰু ইউনিচেফে বিভিন্ন অৰ্গেনাইজেশ্যন বিভিন্ন মানে সংস্থাৰ লগত লগ লাগি চাইল্ড প্ৰভাৰ্টিটো মানে নাইকিয়া কৰিবৰ কাৰণে কাম কৰে অ'কে And then reaching every child in emergencies. Bibhinno emergency samoyot shishu sokolor usoroi goi telokok help kore, okay, udhar kore, to UNICEF e hei kam boro kore. Then jodi kom e genderor kotha, specially for the girls, okay, mane swali sokolor karone ba women sokolor karone jikhini women empowerment, to tar karone UNICEF e kam kore, okay. Then ahile innovation for children. দেট মিনছ ইউনিচেফে বিভিন্ন চেক্টৰ বা বিভিন্ন অৰ্গেনাইজেশ্যনৰ লগত লগ লাগি কিছুমান ইনোভেটিভ আইডিয়া ডেভেলপ কৰে যাৰ দ্বাৰা শিশু মানে শিশুসকলৰ বিকাশৰ কাৰণে কাম কৰা হয় অ'কে দেন ৰিচাৰ্চ এণ্ড এনালাইচিছ ডেট মিনছ বিভিন্ন এনালাইচিছ কৰি পেলাই বিভিন্ন ৰিচাৰ্চ কৰি পেলাই ৰিপৰ্ট প্ৰস্তুত কৰে এবাউট দ্য চিটুৱেশ্যন অফ দ্য চিলড্ৰেন অ'কে গোটেই বিশ্বৰ শিশুসকলৰ যিখিনি চিটুৱেশ্যন কণ্ডিশ্যন সেইখিনি ষ্টাডি কৰে এনালাইচিছ কৰে দেন ৰিচাৰ্চ কৰে আৰু ৰিপৰ্ট পাব্লিছ কৰে অ'কে নাও ইউনিচেফে কি কি ছাপোৰ্ট কৰে ইউনিচেফে কাম কৰে ছাপোৰ্ট কৰে চাইল্ড হেল্থ এণ্ড নিউট্ৰিশ্যনৰ কাৰণে ছেফ ৱাটাৰ এণ্ড চেনিটেশ্যন এইবোৰ কথাত গুৰুত্ব দিয়ে দেন কোৱালিটি এডুকেশ্যন স্কিল বিল্ডিং দেন আহিলে এইচ আই ভি প্ৰিভেনশ্যন অ'কে এইবোৰ কথাত গুৰুত্ব দিয়ে প্ৰটেকশ্যন অফ চিলড্ৰেন তো এইবোৰ এবাৰ আপোনালোকে চাই ল'ব ইউনিচেফে এইবোৰ ছাপোৰ্ট কৰে অ'কে নাও ইউনিচেফ ইউনিচেফক মানে গভৰ্ণ কৰে এক্সিকিউটিভ বোর্ড এখন আছে যে ইউনিচেফক চালনা মানে পরিচালনা করে আর তার 36 মেম্বার্স আছে আর এই 36 সদস্য এই 36 সদস্যক ইলেক্ট করা হয় বাই দ্য ইকোসক আই হোপ ইকোসকর কথা আপনার নিশ্চয় মনত আছে ইউএনত মই আপনার করাইছিল ইকোসক ডিটেলসত রাইট তো সেই ইকোসকে মানে ইলেক্ট করে পেলায় এই 36 মেম্বার মানে ইলেক্ট করে ওকে আর সেইখিনি দ্বারাই একটা এক্সিকিউটিভ বোর্ডর গঠন হয় আর সেইটোৱে সেই বোর্ডখনে মানে ইউনিসেফক পরিচালনা করে ওকে আর ইউনিসেফর ফার্স্ট চেয়ারম্যান আসলে ডক্টর লুডভিগ রাজম্যান ওকে যিজন ফাউন্ডার বলে কোয়া হয় তখেতে প্রথম চেয়ারম্যান আসলে আর ইউনিসেফর ইন্ডিয়ান চেয়ারম্যান আসলে বালাচন্দ্র রাজন 1955-ৰ পৰা 1956-লৈকে আসলে তখেত ওকে আর কারেন্ট প্রেসিডেন্ট হয়েছে রাবাব ফাতিমা আর বাংলাদেশর হয় ওকে এইকটা মনত রাখব বাংলাদেশর হয় রাবাব ফাতিমা কারেন্ট প্রেসিডেন্ট 1950-ৰ এই সময়খিনিত অ'কে 1950-ত ইউনাইটেড ইউনিচেফে বিভিন্ন ডেভেলপিং কাণ্ট্ৰিজবিলাকৰ কাৰণে কাম কৰা আৰম্ভ কৰি দিছিলে অ'কে তো 1953-ত গৈ পেলাই ইউনিচেফ পাৰ্মানেণ্ট পাৰ্ট হৈ গৈছিলে পাৰ্মানেণ্ট পাৰ্ট হৈ গৈছিলে ইউনাইটেড নেশ্যনৰ অ'কে 1953-ত পাৰ্মানেণ্ট পাৰ্ট হৈ গৈছিলে তো গঠন হোৱাৰ পিছত 1950-ত ডেভেলপিং কাণ্ট্ৰিজবিলাকৰ কাৰণে কাম কৰা ষ্টাৰ্ট কৰি দিছিলে অ'কে আৰু ইউনিচেফৰ যিখিনি কাম হয় সেই কামখিনিৰ কাৰণে তেওঁলোকে যিখিনি এচিভমেণ্ট এচিভ কৰিছিলে তো তাৰ কাৰণে ইউনিচেফক নোবেল পিচ প্ৰাইজ দিয়া হৈছিলে কেতিয়া 1965-ত অ'কে মনত ৰাখিব 1965-ত নোবেল পিচ প্ৰাইজ দিয়া হৈছিলে 1989-ত ইন্দিৰা গান্ধী পিচ প্ৰাইজ দিয়া হৈছিলে দেন 2006-ত প্ৰিন্সেছ অফ এষ্টুৰিয়াছ এৱাৰ্ড দিয়া হৈছিলে চ' এই তিনিটা হৈছে এৱাৰ্ড ইউনিচেফে যিকেইটা পাইছিলে নোবেল পিচ প্ৰাইজ ইন্দিৰা গান্ধী পিচ প্ৰাইজ আৰু প্ৰিন্সেছ অফ এষ্টুৰিয়াছ এৱাৰ্ড মনত ৰাখিব ইয়াৰ কেইটা মনত ৰাখিব অ'কে তো আমাৰ ইণ্ডিয়াত আমাৰ ইউনিচেফ যি আছে ইউনিচেফে আমাৰ ইণ্ডিয়াতো কাম কৰে অ'কে গোটেই ইণ্ডিয়াতে চিলড্ৰেনসকলক বচাবৰ কাৰণে তেওঁলোকক হেল্প কৰাৰ কাৰণে তেওঁলোকৰ ৰাইটবিলাক চিলড্ৰেনৰ ৰাইটৰ কাৰণে কাম কৰে আৰু আমাৰ ইণ্ডিয়াত এই ইউনিচেফে কাম কৰা আৰম্ভ কৰি দিছিলে 1949-ৰ পৰাই অ'কে তেতিয়া থ্ৰী ষ্টাফ মেম্বাৰ আছিলে আৰু যিটো অফিচ হয় অফিচ দেহলীত স্থাপন কৰা হৈছিলে 3 বছৰৰ পিছত অ'কে আৰু কাৰেণ্টলি ইউনিচেফ আমাৰ ভাৰতত 17খন ৰাজ্যত কাম কৰে আৰু মোৰ দেন 450 ষ্টাফ মেম্বাৰ্ছ এতিয়া আছে ইউনিচেফৰ আমাৰ ইণ্ডিয়াত অ'কে তো এইখিনি আপোনালোকে মনত ৰাখিব 1949-ৰ পৰাই আমাৰ ইণ্ডিয়াত ইউনিচেফে কাম কৰিছিলে বৰ্তমান 17খন ৰাজ্যত কাম কৰি আছে 450 ষ্টাফ মেম্বাৰ্ছ আছে মোৰ দেন 450 অ'কে আৰু যেতিয়া আৰম্ভণি কৰিছিলে 3 ষ্টাফ মেম্বাৰ্ছ আছিলে আৰু অফিচ হৈছে দেহলীত অ'কে
তো ইন্ডিয়ার ফার্স্ট এভাৰ ইউথ এম্বাসাডর বুলি কলে তেতিয়াহলে ইউনিসেফৰ কাৰণে হৈছে হিমা দাস। এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, আহিব পাৰে। অকে, হিমা দাস, দেন অমিতাভ বচ্চনো আছিলে গুডউইল এম্বাসাডৰ 2005ত, শচীন তেণ্ডুলকাৰ আছিলে 2013 এম্বাসাডৰ, দেন প্ৰিয়ংকা চোপ্ৰা গ্ল'বেল ইউনিচেফ গুডউইল এম্বাসাডৰ 2016ত। এইখিনি আছে এম্বাসাডৰ, অকে, ইউনিচেফ ইণ্ডিয়াৰ কাৰণে। তো এতিয়া ইউনিচেফে ইণ্ডিয়াৰ কাৰণে কি কি কাম কৰিছে চাব। 1949ত যেতিয়া ইণ্ডিয়াৰ প্ৰথম যিটো পেনিচিলিন প্লেণ্ট হয় সেইটো এষ্টাব্লিছ কৰা হৈছিলে পিম্পুৰি। অ'কে, আৰু সেই যিটো প্লেণ্ট আছিলে তাত ইউনিচেফে প্ৰভাইড কৰিছিলে ইকুইপমেণ্ট এণ্ড টেকনিকেল এচিষ্টেঞ্চ। অ'কে, দেন আৰু কিছুমান আছে, আপোনালোকে চাই থৈ দিয়ক যদি এক্সামত ইনকেছ আহি যায়, যাতে দেখিলে আপোনালোকৰ মনত পৰি যায়। অ'কে, ইণ্ডিয়াৰ প্ৰথম যিটো DDT প্লেণ্ট এষ্টাব্লিছ কৰা হৈছিলে 1954ত, তাতো ইউনিচেফৰ বৰঙণি আছিলে। অ'কে, দেন বিহাৰ ড্ৰট 1960 ছায়েন্স টিচিং 1963, এপ্লাইড নিউট্ৰিশ্যন প্ৰগ্ৰেম 1970, দ্য ৱাটাৰ ৰিভলিউশ্যন 1975ত, ইণ্টিগ্ৰেটেড চাইল্ড ডেভেলপমেণ্ট চাৰ্ভিচেছ 1985ত, নেশ্যনেল মিছন অন ইমিউনাইজেশ্যন, অ'কে, দেন 1991ত আয়োডিন ডেফিচিয়েঞ্চি ডিছঅৰ্ডাৰ, 1999ত ছুপাৰ চাইক্লোন অফ উৰিষ্যা, 2001ত ডুলাৰ প্ৰজেক্ট, 2001তে দেন গুজৰাটৰ যিটো আৰ্থকুৱেক আহিছিলে তাত, অ'কে, 2003ত ইনফেণ্ট মিল ছাবষ্টিটিউট, 2004ত চুনামি ৰিলিফ, 2005ত জয়ফুল লাৰ্ণিং, 2011ৰ যিটো চেঞ্চাছ ৰিপৰ্ট আছিলে ইম্পৰ্টেণ্ট হয়, তাতো ইউনিচেফৰ বৰঙণি আছিলে। অ'কে, ইউনিচেফে হেল্প কৰিছিলে। দেন 2012ৰ যিটো পলিঅ' কেম্পেইন চলাইছিলে তাতো আছিলে, 2014ত ইণ্ডিয়া নিউবৰ্ণ একশ্যন প্লেন লঞ্চ হৈছিলে, তাত ইউনিচেফে হেল্প কৰিছিলে। তো এইখিনি আপোনালোকে এবাৰ চাই ল'ব, যদি এক্সামত ইনকেছ আহি যায় তেতিয়া আপোনালোকৰ মনত পৰিব। চ' ইউনিচেফৰ পৰা এইখিনি ইম্পৰ্টেণ্ট আছিলে, আপোনালোকক মই প্ৰভাইড কৰিলোঁ, আপোনালোকে অকণমান ৰিভিজন কৰি ল'ব। ইউনিচেফৰ পৰা এনেকুৱা কুৱেশ্যনে আপোনালোকে পাব, আই হোপ কোনো ডাউট নাই আপোনালোকৰ। যদি ডাউট আছে জনাব কমেণ্ট ছেকশ্যনত, আৰু যদি ছেশ্যনটো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, আৰু আপোনালোকে আমাৰ ফেচবুক আৰু টেলিগ্ৰামৰ লগত কানেক্ট হৈ ল'ব। যদি প্ৰথমবাৰৰ কাৰণে আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। চ' নেক্সট ক্লাছত কণ্টিনিউ কৰিম। থেংক ইউ ভেৰি মাছ।